নমস্কার সকলোকে স্বাগতম জানাইছো প্রথমতে আপোনালোকক দেখাইছো ইয়া দুগৰাকী যুৱক মোৰ কাষত বহি আছে আৰু হাতত তেওঁলোকৰ হাতত আছে গোলাপ ফুল আজি যিহেতু ভেলেণ্টাইন ডে আৰু ভেলেণ্টাইন ডে উপলক্ষে তেওঁলোকে এই গোলাপ ফুলপাহ লৈ তেওঁলোক দুজন ইয়াতে বহি আছে পাৰ্কত বহি আছে এই মুহূৰ্তত মই আছোঁ প্ৰথম বিশ্ববিদ্যালয়ৰ সন্মুখত যি নেহেৰু পাৰ্ক আছে সেই নেহেৰু পাৰ্কত মই আছোঁ তেওঁলোকে ইয়াতে গোলাপ ফুল কেইপাহ লৈ আছে তেওঁলোকৰ আপোনগৰাকীক বিচাৰি লৈ আছোঁ বুলি কৈছে মই একেবাৰে তেওঁলোকৰ সৈতে পাতিছিলোঁ কথা তেওঁলোকে আপোনগৰাকীক বিচাৰি এইদৰে গোলাপ ফুল হাতত লৈ তেওঁলোকে অপেক্ষা কৰি আছে মই পাইছে নে নাই পোৱা তেওঁলোকৰ আগত এতিয়াও সুধি চাওঁ কি ক'বা পাইছানে এইদৰে কেতিয়াৰ পৰা অপেক্ষা কৰি আছে দুঘণ্টামান এতিয়ালৈকে কাকো পোৱা নাই এতিয়ালৈকে কোনো আহাৰো নাই কোনো নাচায়ো দেখোন আমাৰ ফালে চালে ভাল হয় চালে ভাল লাগিলে তোমালোকৰ নামকেইটা কোৱাচোন অনুপ কলিতা মোৰ নাম ৰূপম দাস ৰূপম দাস ৰূপম দাস ঘৰ ক'ত ঘৰ বেলতলা বেলতলা তোমাৰ দিছপুৰ চুপাৰ মাৰ্কেট দিছপুৰ চুপাৰ মাৰ্কেট আৰু আজি এইখন পাৰ্ক যে বাছি ল'লা কিয় এখন পাৰ্কখন বাছিলোঁ মানে মোৰ লগৰ এটাৰ লগত আহিলোঁ লগৰটোৱে মানে কাষবোৰে ছাপৰ্ট লাগে বোলে গাৰ্লফ্ৰেণ্ডৰ লগত আহিছে ন তো এই গাৰ্লফ্ৰেণ্ডৰ ফ্ৰেণ্ডবোৰ আহিছে তো সি অকলে মানে বৰ হৈ যাবৰ কাৰণে আমাক মাতিছে আমি তাক ছাপৰ্ট দিব আহিছোঁ ছাপৰ্ট দিব আহিছে না আমাৰ ছাপৰ্টত কোনো নাই বৰ্তমান আমাৰ ছাপৰ্টত কোনো নাই ইয়াৰ ছাপৰ্টত বাৰু আমি আছোঁ তাকে আৰু ধৈৰ্য আছে মানে এতিয়া ৰবা ফুলৰ থোপা এটা তোমালোক আছা দুজন এতিয়া কথাটো কেনেকুৱা ধৰণৰ নাই ট্ৰাই মাৰিলে মানে মানে এটা মানে ইয়াতে ফুল ছয়পা আছে ফুলৰ থোপাটোত ছয়পা ফুল আছে মানে ভাগ কৰি ল'বা তুমি ভাগ কৰি ল'বা উপায় নাপালে ভাগ কৰি ল'বা উপায় নাপালে লাষ্টত লাষ্টত দুটা নম্বৰ কাবাক দি যাম আৰু এটা এটা দি দিম ৰিজেক্ট কৰিলেও দি দিম আৰু মানে ছয়পা ফুল ছয়গৰাকীক দিবা ছয়গৰাকী মানে এতিয়ালৈকে আজিলৈকে তোমালোকে নিজৰ প্ৰিয়গৰাকীক বিচাৰি পোৱা নাই পোৱা নাই পোৱা নাই পোৱা নাই পালেতো লগত দেখা পালে তাকে তাতে আৰু আপোনাৰ ভেলেণ্টাইন ডে প্লাছ আপোনাৰ সৰস্বতী পূজা আজি দিনত যদি এনেকৈ থাকি বহিব লাগিব কমাই হ'ব লাগিব মই বুজি পালোঁ বাৰু তোমালোকে অপেক্ষা কৰি আছা কিন্তু ফুল এতিয়ালৈকে কাবাক দিছানে নাই দিয়া নাই দিয়া এতিয়ালৈকে নাই দিয়া কেতিয়া দিবা চাওঁ অকণমান দেৰিলৈকে চাওঁ ৰখোঁ আৰু ৱেইট কৰোঁ কি হয় দেৰিলৈকে নহয় ইয়াতে অপেক্ষা কৰি থাকিলে পাবা জানো অপেক্ষা কৰি থাকিলেতো নাপাওঁ দিবটো লাগিব কথাটো হ'ল মানে কি চেণ্টাৰত ভৰি লৈছোঁ কোনোবা এজনী ছোৱালী লুক দিলেও লুক দি দিলে কোনটো দি থৈ আহিম এবাৰ তাৰ কাৰণে ৰখি আছোঁ বহুত দুখ নেকি দুখ দুখ বহুত দুখ মনত বহুত আঘাত পাই আছো বৰ্তমান প্ৰিয় দৰ্শক এইদৰে আপোনালোকক দেখুৱালোঁ দুজন যুৱক এইদৰে ফুলৰ থোপা লৈ প্ৰিয়গৰাকীক বিচাৰি এইদৰে পাৰ্কত বহি থকা পৰিলক্ষিত হৈছে আজি যিহেতু ভেলেণ্টাইন ডে তেওঁলোকৰ মনত খুব দুখ কাৰণ তেওঁলোকৰ কাষত প্ৰিয়গৰাকী বৰ্তমান নাই তেওঁলোকে প্ৰিয়গৰাকীক বিচাৰি এইদৰে হাতত ফুলৰ থোপা লৈ এনেদৰে অপেক্ষাৰত অৱস্থাত আছে তেওঁলোকক আমি আশা কৰিছোঁ তেওঁলোকে যাতে তেওঁলোকৰ আপোনগৰাকীক বিচাৰি পায় আৰু মই অংকুৰে আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ ধন্যবাদ